মহাবিদ্যালয় খনৰ হিষ্ট্ৰি কি বুলি কব মহাবিদ্যালয় প্ৰতিষ্ঠা হোৱাটো এটা হিষ্ট্ৰি নহলে এইখিনি মানে পোহৰ এই অঞ্চলৰ মানুহে নাপালে হেতেন জিলিকা বলুই তৰে পাৰ কিছুমান ষ্টুডেণ্টছৰ দুষ্টামি দেখি বৰ খং উঠে ৰাতিলে গৈ পেলাই ঘৰত কেতিয়াবা দুৰহৰ খং ভগা ডাইট কোবাই বুলি যে কয় খং কেতিয়াবা উঠে পানী তপতালে তপতাপ পানী নতপতালে নতপতাপ পানী তপতালে তপতাবি নতপতালে নতপতাবি পানী তপতালে তপতাবি নতপতালে নতপতাবি পানী তপতালে এক্সপার্টত কুইজন হতে পাইছে আৰু আপোনাৰ মুস্কুছাৰ কিন্তু এটা ধুনীয়া তাত পৰিছে এই কুছৰ কাৰণে জীয়াই আছো জন্মতে ৰঙাটি মৃত্যু হলে কুলাটি কি বস্তু এটো মই তেওঁক আদৰিলো ধন্যবাদ ধন্যবাদ অশেষ ধন্যবাদ প্ৰিয়দৰ্শক বিৰতিৰ পাছত স্বাগতম জনাইছো মই বৰ্তমান উপস্থিত আছো মৈৰাবাৰী মহাবিদ্যালয়ত আৰু পোনে পোনে এটা নৃত্যৰ মাজলৈ আমি আগবাঢ়ি গৈছো এটা সুন্দৰ নৃত্য আমি উপভোগ কৰি লওঁ আৰু তাৰ পাছত আমি কথা বতৰা আৰম্ভ কৰিম আধুনিক গীত আছে কোনে গাব আধুনিক গীত মই হিন্দী গাব বিচাৰিছো নামটো কি তোমাৰ মেহজুবিন আহমেদ মেহজুবিনে গাব গোৱা এক দিন তেৰি ৰাহ মে বাহো মে পনাহ মে আউঙ্গা খো জাউঙ্গা এক দিন তেৰা হো জাউঙ্গা এক দিন তেৰি ৰাহ মে বাহো দিল তো না কে সকা তু জানি না তু চাহত মেরি কিতনি বেতাব হে বড়িয়া খুব সুন্দর এটা হাত দাবো আমার ইয়ার প্রতিভাবুর আজি চাই আছো যে মৈৰাবাৰী কলেজের প্রতিভাবুর আৰু কিবা প্রতিভা মই জুবিনদাৰ গীতটি গাব চাইছো ও গানেটি গুয়ানা ও মা ও হাত বোলাই দিয়ানা
চালে কেনিবা বিচারি আনি দিয়া না মই খুব পড়া নাই ও মা বুকুখন বিখাইছে মা বৰে এটা হাত চাবৰে ধুনীয়া এই পৰিৱেশটোৰ মাজত মই আৰু এজন শিক্ষক আপোনাক স্বাগতম জনাইছোঁ আজি কেনেকুৱা লাগিছে পৰিৱেশ ভাল লাগিছে সমন্বয়টো আমাৰ অত্যন্ত জৰুৰী বহুত জৰুৰী বস্তু কোনটো বিভাগত আছে আপুনি মই হিন্দী বিভাগত হিন্দী বিভাগত প্ৰিন্সিপাল ছাৰ কি ক'ব আজি নাই নাই মই নথৈ আনন্দিত হৈছোঁ আপোনালোকে যেনে ব্যতিক্ৰম অনুষ্ঠান কৰিছে তাৰ কাৰণে মই কলেজ পৰিয়ালৰ ফালৰ পৰা মই ধন্যবাদ জ্ঞাপন কৰিছোঁ খুব ভাল লাগিছে বহুত ভাল লাগিছে আজি আপোনালোকৰ এই পৰিৱেশটোৰ লগত মই ওতঃপ্ৰোতভাৱে জড়িত হৈ থকা প্ৰত্যেকগৰাকী ছাত্ৰ ছাত্ৰী আৰু আপোনালোকৰ ইমান আগ্ৰহ দেখি মোৰ ভাল লাগিছে যদি আজি আপুনি বিচাৰে যে মৈৰাবাৰী কলেজখনত এইখিনি দিশ উন্নত হ'লে আমাৰ শৈক্ষিক দিশটো আৰু আগবাঢ়ি যাব কোনটো দিশৰ কথা ভাবে আগবাঢ়িব লাগিলে এটা ছাইড নহয় কৃষ্টি কলা বা শিক্ষা অন্যান্য হেৰি ক্ষেত্ৰত আগবাঢ়িব লাগিব কালচাৰেল ছাইডত আগবাঢ়িব লাগিব খেলা ধূলা ইন অল আছপেক্ট তেতিয়া আগবাঢ়িব পাৰিব কেতিয়াবা এনেকুৱা হৈছেনে যে এইটো কলেজত সাধাৰণতে হৈ থাকে আমিও পাইছিলোঁ যে যেতিয়া কলেজত পঢ়ি থাকে তেতিয়া কিছুমান ষ্টুডেণ্টছৰ দুষ্টামি দেখি বৰ খং উঠে ৰাতিলৈ গৈ পেলাই ঘৰত কেতিয়াবা কাৰোবাক বেলেগক গালি পাৰি দিয়া হয় তেনেকুৱা হৈছে নেকি কেতিয়াবা অলপ চলপতো কৰিবই কলেজীয়া লাইফত দুষ্টামি অলপতো কৰিবই লৰা তাৰ কাৰণে গৈ আপোনাৰ এফেক্টটো বেলেগত হৈ গ'ল তেনেকুৱা হয় খন্তেকে কলেজতে হেক কৰি দিওঁ মই হেক কৰি দিয়ে কলেজতে হেক কৰি দিওঁ মানে ইয়াতে জন্ম ইয়াতে হেক আচ্ছা এনেকুৱা আপোনাৰ কেতিয়াবা হৈছে নেকি ধন্যবাদ কেতিয়াবা এনেকুৱা হয় নেকি যে ল'ৰা ছোৱালী কাণ্ড দেখি তামাম খং উঠিছে আৰু এই খংটো গৈ বেলেগত বোলে উৰহৰ খং ভগা ঢাইত কোবাই বুলি যে কয় খং কেতিয়াবা উঠে কিন্তু খংটো দমন কৰি ৰাখিবলগীয়া হয় আৰু ঘৰ গৈ পোৱাৰ আগতেই খংটো হেক কৰি দিওঁ আৰু এনেকুৱা কেতিয়াবা কি কামত বেছিকৈ খং উঠিছিলে আপোনাৰ কেনেকুৱা ধৰণৰ ছাত্ৰ ছাত্ৰী কেনেকুৱা ধৰণৰ কামত খং উঠে মানে মোৰ সাধাৰণতে কি হয় মই ক্লাছ কৰি থকা অৱস্থাত যদি বাৰান্দাত যদি গণ্ডগোল কৰি থাকে ষ্টুডেণ্টে তেতিয়া মোৰ খুব খং উঠে মানে ক্লাছটো ভালকৈ যেতিয়া কৰিব নোৱাৰোঁ সিহঁতৰ কাৰণে ডিষ্টাৰ্ব হয় তেতিয়া মোৰ খুব খং উঠে ক্লাছটো কৰিব নোৱাৰিলে খং উঠে মানে মই ক্লাছ কৰি আছোঁ কিন্তু বাৰান্দাত ল'ৰা ছোৱালীয়ে হুলস্থুল কৰি আছোঁ কি কয় তেতিয়া তেতিয়া মই ল'ৰা ছোৱালীক গালি পাৰি দিওঁ যে যোৱা ইয়াৰ পৰা গালি পাৰি দিওঁ আজি নক'ব আকৌ চব গুচি গ'লে মোৰ প্ৰগ্ৰেমেই নহ'ব আজি নকওঁ ধন্যবাদ জনাইছোঁ এই অভিজ্ঞতাবোৰ কেনেকুৱা লাগি আছে আপোনাৰ খুব ভাল লাগিছে খুব ভাল লাগিছে ভাল লাগিছে অঁ ভাল লাগিছে আপুনি কোনটো বিভাগত আছে ছাৰ হিষ্ট্ৰী হিষ্ট্ৰী বিভাগত এই হিষ্ট্ৰীটো আমাৰ অত্যন্ত জৰুৰী ন হিষ্ট্ৰী বিভাগত নিশ্চয় এই মহাবিদ্যালয়খনৰ হিষ্ট্ৰী কি বুলি ক'ব কোনটো উল্লেখনীয় হিষ্ট্ৰী আমাৰ এইখন মহাবিদ্যালয় প্ৰতিষ্ঠা হোৱাটো এটা হিষ্ট্ৰী নহ'লে এইখিনি মানে পোহৰ এই অঞ্চলৰ মানুহে নাপালেহেঁতেন খুব ধুনীয়া এইটো এটা ডাঙৰ হিষ্ট্ৰী 1981 এইটো এটা হিষ্ট্ৰী অঁ এই হিষ্ট্ৰীটোৰ লগত আপোনাৰ জীৱন জড়িত হয় অঁ নিশ্চয় কিমান ছাত্ৰ ছাত্ৰীক এতিয়ালৈকে পাঠদান কৰিছে আপুনি এইটো হিচাপ নাই অসংখ্য কেতিয়াবা এনেকুৱা হৈছে নেকি যে আপুনি পঢ়োৱা ছাত্ৰ ছাত্ৰী ক'ৰবাত গৈ লগ পাই গৈছে আৰু যেতিয়া কৈছে মই এনেকৈ প্ৰতিষ্ঠা হ'লোঁ আপোনাৰ মনটো ভাল লাগি চকু পানী ওলাই গৈছে কেতিয়াবা এনেকুৱা হৈছেনে কেতিয়াবা হৈছে ক'ত লগ পাইছে লগ পাইছিলোঁ আৰু ধৰক সেয়া জাগিৰোডৰ ইফালে কি ঠাই আছে তাত কিবা এখন কলেজ আছে কলেজত সি অধ্যাপনা কৰি আছে ল'ৰাজন আপুনি পঢ়োৱা অঁ মই পঢ়োৱা গৰ্ব হৈছে কি ক'লে খুব গৰ্ব হৈছে অঁ বৰ আনন্দ পাইছোঁ ধন্যবাদ জনাইছোঁ অশেষ ধন্যবাদ সেইটো কাৰণে এইবোৰ কথা সুধিছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ লগত শিক্ষকৰ যিটো সম্পৰ্ক যিদৰে সূৰ্যৰ লগত তাপৰ সম্পৰ্ক আছে যিদৰে বৰফৰ লগত চেঁচাৰ সম্পৰ্ক আছে আৰু যিদৰে আত্মাৰ লগত হৃদয়ৰ সম্পৰ্ক আছে ঠিক তেনেদৰে ছাত্ৰ ছাত্ৰীসকলৰ লগত শিক্ষকৰ সম্পৰ্ক আছে আৰু এই শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ একতাটোৱে এক মহান উদ্দেশ্যলৈ লৈ যায় তেওঁলোকৰ জীৱন আৰু এই জীৱনৰ মাজত মই আজি এইবোৰ জীৱনৰ গতিখেদা নতুন ডেকা গাভৰুৰ লগত মই আছোঁ যিদৰে ভূপেন দাই কৈছিলে যে জিলিকাব লুইতৰে পাৰ আৰু মহাবাহু ব্ৰহ্মপুত্ৰ ইয়াৰ পৰা 3 কিলোমিটাৰ নহয়নে ছাৰ 3 কিলোমিটাৰ এই মহাবাহু লুইতৰ বুকুত এওঁলোকে যাতে জিলিকাওক লুইতৰ পাৰ মই তাকে আশা কৰিছোঁ জিলিকাব লুইতৰে পাৰ জিলিকাব লুইতৰে পাৰ এন্ধাৰৰ ভেটা ভাঙি প্ৰাগ জ্যোতি সতবয় জেউতি নিজৰাৰে ধাৰ শত শত বন্তিৰে জ্ঞানৰে দীপালীয়ে জিলিকাব লুই তৰে পাৰ আৰু এটা শেষ প্ৰশ্ন মই সুধি দিওঁ নেকি ছাৰ প্ৰশ্ন আপোনালোকে সদায় সুধি থাকে মোৰ ইমানখিনি মানে সাহস নাই আপোনালোকক সোধাৰ কিন্তু শিক্ষকক প্ৰশ্ন সোধা নহয় এইটো এটা ধেমালি আৰু অকণমান
মানে জন্মতে রঙাটি মৃত্যু হলে কুলাটি কি বস্তু এটো জন্ম হতে রঙা মৃত্যু হলে কুলা এঙাৰ হ'ব রাইট সারে কি কলে আমি নুখুনিলো ন কিন্তু মই কৈছো রাইট সারে যেটো কৈছে রাইট শুদ্ধ মই প্ৰশ্নটো কৈছিলো যে জন্ম হওঁতে রঙা মৃত্যু হলে কুলা আৰু সারে কৈছে কি শুনক তাৰমানে আমাৰ জুই ধৰাৰ পিছত যে খৰি কি হয়নে বাৰু যেতিয়া জুইডাল জ্বলি থাকে তেতিয়া ৰঙা হৈ থাকে নুমাই গলে কুলা হৈ যায় কুলা হৈ যায় এঙাৰটো সাংঘাতিককে কৈ দিছে এটা মই উপহাৰ আপোনাক দিম এইটো ছাৰৰ কাৰণে ছাৰ কেনেকুৱা লাগিছে আজি ভাল লাগিছে অবভিয়াছলি বহুত ভাল লাগিছে বহুত বহুত ভাল লাগিছে আৰু আপোনাৰ মুস্কু ছাৰ কিন্তু এটা ধুনীয়া তাত পৰিছে এই কুছাৰ কাৰণেই জীয়াই আছো বুলি এই কুছাৰ কাৰণেই জীয়াই আছে ভাল কৈছে ধন্যবাদ মই অলপ এনেদৰে ধেমালি কৰিলোঁ আৰু সকলোৰে পৰা মই বিদায় ল'ম ভিডিঅ' জাৰ্ণেলিষ্ট জ্যোতিষে আজি কেমেৰা কৰি আছে সকলোকে বন্দী কৰিছে কেমেৰাত এই উৎসাহ উদ্দীপনাবোৰ আৰু সকলোকে মই ধন্যবাদ জনাইছোঁ তেওঁলোকৰ কণ্ঠত আমি বৰগীত শুনিলোঁ তেওঁলোকৰ কণ্ঠতে আমি জিকিৰ শুনিলোঁ তেওঁলোকৰ কণ্ঠত হিন্দী গীত শুনিলোঁ আৰু তেওঁলোকৰ কণ্ঠত অসমীয়া গীত শুনিলোঁ ভূপেন দাৰ গীত শুনিলোঁ এইটো অতি ডাঙৰ কথা যে এখন মহাবিদ্যালয়ত সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ যেতিয়া হয় তেতিয়া সকলোবোৰ প্ৰতিভাই গা কৰি উঠে আৰু সংস্কৃতিৰ প্ৰাণকেন্দ্ৰ হ'বলৈ হ'লে এক সংস্কৃতিৰ ভেটি গঢ় দিব লাগিব এইখন মহাবিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলে আৰু লগতে ছাত্ৰ ছাত্ৰীসকলৰ প্ৰেৰণা লাগিব আৰু মই আশা কৰিছোঁ যে মহাবিদ্যালয় যিখন আমি উপস্থিত আছোঁ বৰ্তমান মৈৰাবাৰী মহাবিদ্যালয় তাত এই পৰিৱেশ বিৰাজমান আৰু সেয়া আজি প্ৰমাণিত হৈ গ'ল আমাৰ এই অনুষ্ঠানটি ধুনীয়াকৈ সুচাৰুৰূপে আৰু খুব নষ্টালজিক হিচাপে পৰিচালিত কৰাৰ কাৰণে আমি পাপু কলিতাক মৈৰাবাৰী পৰিয়ালবৰ্গৰ হৈ পেলাই এই গামোচাখনি মই তেওঁক আদৰিলোঁ ধন্যবাদ ধন্যবাদ অশেষ ধন্যবাদ আৰু কিবা এটা সুধিব বুলি কৈছে মানে আপুনি আমাৰ ইয়াত আহিছে আমি সকলোৱে বহুত আনন্দিত হৈছে এক্সকিউজ মি মানে প্ৰগ্ৰামটো আমাৰ মৈৰাবাৰী অঞ্চলত কেতিয়াও হোৱা নাই বাট আজি হৈছে চব আমি চব আনন্দত উৎফুল্লিত হৈছোঁ সেইকাৰণে আমাৰ ফালৰ পৰা আপোনাৰ এটা কুৱেশ্যন কেতিয়াৰ পৰা ভাবি আছিলা শুনিম বুলি ফাৰ্ষ্টৰ পৰা ভাবি আছিলোঁ যে আপোনাক এটা কুৱেশ্যন দিম লাষ্টত আশা কৰিছোঁ আপুনি আনচাৰটো দিব পানী টপতালে টপতাব পানী নটপতালে নটপতাব মোক ক'ব লাগে মই ক'ব লাগে এইটো মানে মই সুধিব লাগে আজি ভাবিছে যে সদায় ফচাই থাকে বেলেগ মানুহ তাৰপিছত মই কি পাম মই চেষ্টা কৰিছো পানী টপতালে টপতাবি নটপতালে নটপতাবি পানী টপতালে টপতাবি নটপতালে নটপতাবি পানী টপতালে ধাৰৰ ভেটা ভাঙি প্ৰাগ জ্যোতি সত বয় জেউতি নিজৰাৰে ধাৰ শত শত বন্তিৰে জ্ঞানৰে দীপালিয়ে জিলিকাবলৈ তৰে পাৰ।